নমস্কার। অলপ আগতে বাতৰি এটা আহিছে, 3 মাহৰ ভিতৰত অসমৰ আৰক্ষীসকলে, আৰক্ষী বিষয়াসকলে যিসকলৰ ওজন বাঢ়ি আছে তেওঁলোকে ওজন কম কৰিব লাগে, আৰু যদি নকৰে তেনেহ'লে 3 মাহৰ পিছত তেওঁলোকৰ চাকৰি যাব পাৰে। তো 3 মাহত ওজন কম কৰিব বিচাৰে যদি তেনেহ'লে মোৰ এই বিধানটো ব্যৱহাৰ কৰিব পাৰে। প্ৰথম কথা, ৰাতিপুৱা শুই উঠি 3 গিলাচ গৰম পানী খাব। গৰম পানী খাই উঠি 1 ঘণ্টা একো নাখাব, 1 ঘণ্টা পিছত ৰুটি ভাত যি খাই খাব। খাই উঠি আৰু 1 ঘণ্টা একো নাখাব। প্ৰত্যেক 3 ঘণ্টাৰ মূৰে মূৰে 1 গিলাচ কৰি কুহুমীয়া গৰম পানী লাহে লাহে খাব, যিদৰে চাহ খায়। ৰাতিৰ খাদ্য এৰি দিব। ৰাতি কি কৰিব, শোৱাৰ সময়ত আমাৰ মেথিজনী কালজিৰা মিশ্ৰণটো 1 চামুচ 1 গিলাচ গৰম পানীত মিক্স কৰি নিয়মিত খাওক। আৰু যিসকলৰ লিভাৰ কিডনীৰ প্ৰব্লেম আছে তেওঁলোকে কি কৰিব পাৰে, মেথিজনী কালজিৰা মিশ্ৰণটো খাব পাৰে। লিভাৰ আৰু কিডনীৰ প্ৰব্লেম থাকিলেও কেতিয়াবা কেতিয়াবা কি হয়, শৰীৰৰ বেয়া বস্তুবিলাক ওলাই যাব নোৱাৰে আৰু মেদবহুলতাৰ স্বীকাৰ হয়। তো তেওঁলোকে মেথিজনী কালজিৰা মিশ্ৰণটোৰ লগত পুনৰ্নভা ৰসটো ৰাতিপুৱা খাব। ৰাতিপুৱা পুনৰ্নভা ৰসটো মেথিজনী কালজিৰা মিশ্ৰণটো ৰাতি খাওক। এইদৰে কৰিলে 3 মাহত আপোনাৰ 15-20 কিলোলৈকে ওজন কমি যাব পাৰে। ধন্যবাদ।